Good evening. I'm Dr. Mukul Kumar Sharma, HOD of English Department, Bapuji College, Porukhetri, Assam. On behalf of NRSD, we are going to start today's session on gender and sexuality. As NRSD hoi, moi lingo aru jaunata hirkhok আলোচনা চক্ৰখন আৰম্ভ কৰিব ওলাইছো। আজি আমাৰ বিষয়টো হৈছে need of talking about gender and sexuality at home and school. আজি আমাৰ বিষয়টো হৈছে লিংগ আৰু যৌনতাৰ বিষয়ে আলোচনা কৰা প্ৰয়োজনীয়তা ঘৰ আৰু স্কুলত। Let me introduce NRSD a little bit. NRSD is a non-profit organization which is promoting education in different areas, including gender and sexuality. মোক অলপ NRSDৰ বিষয়ে ক'ব দিয়ক। NRSD হ'ল এটা লাভ নিবিচৰা ধৰণৰ সংস্থা যিটোৱে বিভিন্ন দিশত শিক্ষাৰ প্ৰসাৰৰ বাবে কাম কৰি আহিছে। তাৰ ভিতৰত লিংগ আৰু যৌনতাও এটা। আমাৰ লগত আজি আছে ঋতুপৰ্ণ, যোনে এই বিষয়টো আলোচনা কৰিব। ঋতুপৰ্ণ হ'ল এগৰাকী হ'ল গ্ৰন্থাগাৰৰ বিষয়ে দক্ষতা থকা লোক আৰু তেওঁৰ দুটা অত্যন্ত নিচা আছে। এটা হ'ল গ্ৰন্থাগাৰৰ বিষয়ে কাম কৰা আৰু এটা হ'ল সাধু বা গল্প কোৱা। We have among us Rituparna, who is a skilled professional in library work and storytelling. He has initiated a library work kind of thing, which is called Kitape Hadhu Koi. ঋতুপৰ্ণই এটা লাইব্ৰেৰীৰ লগত জড়িত থকা কিতাপ পঢ়াৰ লগত জড়িত থকা কাম আৰম্ভ কৰিছে, যিটোক কোৱা যায় কিতাপে কথা কয়। ইংলিছত যাক তেওঁ নাম দিছে বুক স্পিক্স। তাৰোপৰি ঋতুপৰ্ণৰ বিভিন্ন দিশত নিচা আছে। He is skilled in research, management in non-profit organizations. He is a community mobilizer, as well as he works for the youth and children through his storytelling skill. ঋতুপৰ্ণৰ অন্য দিশতো দক্ষতা আছে, যেনে তেওঁ গৱেষণাৰ ক্ষেত্ৰত দক্ষতা আছে। তেওঁৰ নন-প্ৰফিট যিবিলাক সংস্থা সেইবিলাকক পৰিচালনা কৰাৰ দক্ষতা আছে আৰু তেওঁৰ সম্প্ৰদায়ৰ মানুহবিলাক একগোট কৰাৰ দক্ষতা আছে। তাৰোপৰি তেওঁ শিশু আৰু যুৱক যুৱতীবিলাকৰ বাবে কাম কৰিব ধৰিছে গল্প কোৱাৰ দক্ষতাৰ মাজেৰে। So we will welcome Rituparna into this session. Thank you, Rituparna, for coming here, for joining us today. ঋতুপৰ্ণ, আমি আপোনাক অভিনন্দন কৰিছো, ওয়েলকাম কৰিছো আমাৰ NRSDৰ এই আলোচনাখনলৈ অহা বাবে। আমি তোমাক আদৰণি জনাইছো। Thank you, Dr. Mukul, for introducing me. ভাল লাগিছে NRSDৰ যিটো বৃহস্পতিবাৰে কৰি আছে জেণ্ডাৰ সেক্সুৱেলিটিৰ ওপৰত আলোচনাটো। আজি ময়ো অংশগ্ৰহণ কৰিবলৈ পাই খুবেই সুখী অনুভৱ কৰিছো। তো I'm looking forward. Yeah, thank you. ধন্যবাদ ঋতুপৰ্ণ। মই তুমিয়ে কৈছো, আপুনি কোৱা নাই আৰু বেয়া নাপাবা। I think you do not mind because I have to use to me in Assamese for you. My first question is about the sexual and gender identity. How do you identify yourself as a member of LGBTQ+ community?
আপুনি নিজকে LGBTQ+ কমিউনিটিটোৰ এজন লোক হিচাপে, এজন সদস্য হিচাপে, যিটোক আমি থ্ৰুতে সমকামী সম্প্ৰদায় বুলি কওঁ, সেইটোৰ পৰিচয়টো আপুনি নিজকে কেনেকৈ দিব ভাল পাব? আৰু আপুনি কিনো তুমি কি কাম কৰি আহিছা আজিলে LGBTQ মানুহখিনিৰ বাবে? তোমাৰ নিজৰ যিটো যাত্ৰা সৰু কালৰ পৰা আজিলে এইখিনিলে যে নিজক প্ৰকাশ কৰি দিছা বা কমিউনিটিটোৰ কাৰণে, সম্প্ৰদায়টোৰ বাবে কাম কৰিব দিছা, সেই কৰিব ধৰিছা, এইখিনিলে এই যাত্ৰাটোৰ বিষয়ে আমাক অলপ ক'বা নেকি? We want to know from you about the gender and sexual identity you try to associate with under the bigger community, LGBTQ+ community, and what is your journey since childhood, and what is your work for the community, LGBTQ+ community so far? Thank you, Mukul. নিজৰ কথা ক'বলৈ গ'লে নিজকে মই সদায় হিচাপে চাই আহিছো। তো একেই নিজকে আৱিষ্কাৰ কৰা এটা যাত্ৰা থাকে সকলোৰে। কেতিয়াবা বহুত সময়ত হয় কিয় মই এনেকুৱা নেকি, মই এয়া নেকি, কিন্তু বহুত সময় এটা শব্দ বিচাৰি পোৱা নাযায় কি মই এইটোৱে হয় বা মই এনেকুৱা হয়। সেই তেনেকুৱা যাত্ৰাত মই আগবাঢ়ি গৈ থাকোতে যেতিয়া মই নিজকে আৱিষ্কাৰ কৰি গৈ আছিলো, সেই মুহূৰ্তত মই যেতিয়া নিজকে খাপ খাব পাৰিলো এটা শব্দৰ সৈতে, সেই শব্দটো হ'ল নন বাইনেৰী। একেই অসমীয়াত সেই শব্দটো মোৰ ওচৰত নাই, জেণ্ডাৰ কুৱেৰ বা নন বাইনেৰী পাৰ্চন। ইয়াৰ সৈতে যে মই strictly নিজকে কোনো এটা জেণ্ডাৰৰ সৈতে সংপৃক্ত কৰি চাব নিবিচাৰো। এটা বাকচৰ ভিতৰত মই বন্দী হৈ থকাটো মোৰ কাৰণে কোনোপধ্যেই কাম্য নহয়। মই নিজকে খুব অসুবিধাজনক যেন অনুভৱ কৰো। আৰু এটা কথা যে মই এটা বাকচৰ পৰা ওলাই আকৌ অন্য এটা বাকচত সোমাব নিবিচাৰো। কাৰণ এই বাকচৰ ভিতৰত যদি বন্দী হবলগীয়া হয়, খুব উশাহ লবলৈ কষ্ট হয়। আৰু মোক মুকলি উশাহ লাগে, মুকলি এখন আকাশ লাগে। তো সেই মুকলি আকাশ বিচৰাৰ যিটো মোৰ যাত্ৰা, সেই যাত্ৰাটোত মই বন্দী হব নিবিচাৰো। গতিকে মই নিজকে বিচাৰি পোৱা বা এটা শব্দ হৈছে নন বাইনেৰী। সেইটোৱেই মোৰ পৰিচয় বুলি ক'ব পাৰি কুৱেৰ কমিউনিটিৰ অংশ হিচাপে। আৰু সৰুকালৰ কথা কবলৈ গ'লে একেই শিশুৰ এটা যি জীৱন, সেই জীৱনটো মোৰ আছিলে। হাঁহি ধেমালি ফূৰ্তি, লগৰীয়াৰ সৈতে ফূৰ্তি, মা দেউতাৰ সৈতে এটা বেলেগ এটা সম্পৰ্ক, মধুৰ সম্পৰ্ক, বিদ্যালয়লৈ যোৱা, স্কুললৈ যোৱা, খেলা, সকলো মই পালো। খুব ভাল লাগে মোৰ শৈশৱটোৰ কথা ভাবিলে। উভতি যাবলৈ মন যায় কেতিয়াবা, কিমান ভাল আছিলে। কষ্ট কৰিব লগা হোৱা নাছিলে বহুত। ধন ঘটিব লাগিব, ভাত মুখ ওলাব লাগিব, এইবোৰ চিন্তা কৰিবলগীয়া হোৱা নাছিলে। খুব ভাল লগা দিন আছিলে। খুব কিতাপ পঢ়িছিলো, খুব খেলিছিলো, বিহু নাচিছিলো। বিহু নাচি খুব ভাল পাইছিলো। তো মই তেনেকে ডাঙৰ হলো। তাৰপিছতে লাহেকে আহি যোৰহাটৰ পৰা ওলাই আহি গুৱাহাটীত পঢ়া শুনা আৰম্ভ কৰিলো। ইয়াতে কাম কৰিব আৰম্ভ কৰিলো, এতিয়া কাম কৰি আছো। আৰু কুৱেৰ কমিউনিটিৰ সৈতে মই কব নিবিচাৰো যে মই কাম কৰিছো। যদি মই তেনেকে কবলৈ যাওঁ, সেইটো ভুল কোৱা হব। কাৰণ বিশেষ আৰু যদি কৰিছো কোনোবা যে অকে ঋতুপৰ্ণাই এইটো কাম কৰিছে বা কৰিছে, কিন্তু কনচিয়াছলি যদি মই সচেতনভাৱে কিবা এটা কৰিব চেষ্টা কৰিছো, সেইটো হৈছে মই শিশুৰ সৈতে যেতিয়া মই কাহিনী কওঁ, সাধু কওঁ, কিতাপ পঢ়ো, যৌনতাৰ
I think my network is again back. তুমি মোৰ মাতটো শুনিছা? এতিয়া শুনিছো। কৈ থাকা তুমি যদি আহিছেতো মাতটো। মুকুল, মই যিটো আপুনি ফাৰ্ষ্ট সুধিছিলে মই সেইটো কৈ হৈ গৈছে। আপোনাৰ ছেকেণ্ড কুৱেশ্যনটোৰ কাৰণে মই ৱেইট কৰি আছো। তাৰমানে এইটো অহা নাছিলে, ৰেকৰ্ড হৈছে হয়তো ন? তোমাৰ ফটোটো অহা নাছিলে। ঠিক আছে। আপোনালোকে শুনাই পোৱা নাছিলে নেকি? তাকেইতো তোমাৰ ফটোটো অহা নাছিলে, তাৰমানে হয়তো কথাখিনি ৰেকৰ্ড হৈ যাব। ঠিক আছে। ধন্যবাদ ঋতুপৰ্ণ। তুমি ক'ব খুজিছিলা যে আমি জানি ভাল পাইছো যে তুমি সৰুকালৰ sorry. Yes, we are happy knowing about your childhood. You are a happy child, although you thought that you are confined in a box in terms of revealing your own sexuality when you are reaching adolescence. And then you came to Guwahati and started studying in Guwahati and then working here. Then you started realizing your sexuality properly and you wanted to establish a particular sexual identity under the LGBTQ plus community. And so far you do not want to labelize yourself that you have been working for the LGBTQ plus community, but of course through storytelling you have been working and it may extend to the benefit of the LGBTQ community, and that is what I have heard from you as the answer of the first question. Yes, Rituparna. Second question. Are you hearing me? Yes, I can hear you. Go ahead, please, with the second question. Why do you think that? Yes. Why do you think that talking about gender and sexuality at home and workplace, including schools, colleges, etc., is very important? And how can you expand your skill of storytelling for this purpose? Una paisa?
Can you hear me now? Okay. শুনা পাইছো ঋতুপৰ্ণ। Thank you for the question. Yes. Okay. I will just say hi to Shubham. Yeah. Shubham जी, hello. मुझे बहुत अच्छा लगा आपको देख के, शायद 2 साल के बाद, करीबन 2 साल के बाद बहुत अच्छा लगा आपने ज्वाइन किया उड़ीसा से. And whoever is watching, like will be here, I just want to tell like Shubham is doing very good work with young people in Odisha, Sambalpur district and through Patang. Yeah, I know him very well. Okay, thank you for saying hi. Okay, so coming back to the question, কিয় গুৰুত্বপূৰ্ণ? কাৰণ যৌনতা আৰু লিংগ পৰিচয় যিখিনি কথা সেইখিনি আমাৰ নিজৰ বিষয়ে কথা, আমাৰ ভেৰি বেছিক কথা হয়. আৰু এটা কথা আমি যদি দেখিছো বিভিন্ন যেতিয়া সমস্যাবোৰ আমি আমাৰ সমাজত দেখো, মহিলাৰ সৈতে হওক বা কোৱাৰ কমিউনিটি যিকোনো ব্যক্তিৰ ক্ষেত্ৰত, বৈষম্যৰ ক্ষেত্ৰতেই হওক, যদি আমি দেখো যে পুৰুষতান্ত্ৰিক সমাজৰ যি বান্ধোন, সেই বান্ধোনৰ মাজতেই হয়, যদি আমি চিষ্টেমেটিকেলি বস্তুখিনি এনালাইজ কৰি পেলাই চাওঁ. আৰু তেতিয়া আমি দেখো কিয় হয়। একটাটো হৈছে আমি বুজি নাপাওঁ ক'ৰ পৰা হৈ আছে, কিয় হৈ আছে, কেনেকৈ কি হৈছে। আজি যদি ক'ৰবাত এটা ধৰ্ষণৰ ঘটনা হৈছে, ধৰ্ষণৰ ঘটনা হোৱাৰ লগে লগে আমি কি কওঁ যে ৰেপিজনৰ পুৰুষাংগ কাটি দিব লাগে আৰু তেতিয়াই সমাজত ধৰ্ষণ নোহোৱা হৈ যাব। মই জাষ্ট এটা উদাহৰণ দিছো, কিন্তু আমি বুজি নাপাওঁ যে ধৰ্ষণৰ ঘটনাৰ গুৰিটোনো ক'ত আছে। পুৰুষাংগ এটা ডেফিনেটলি নাই, পাৱাৰৰ লগত জড়িত হৈ আছে আৰু বহুত কিবা কিবি কথা আছে ডেফিনেটলি। তো আমি তেনেকৈ চাবলৈ চেষ্টা কৰোঁ। তো গতিকে আমি আৰু আৰম্ভণিবোৰ ক'ৰ পৰা হয়, ঘৰৰ পৰা এইটো হয় প্ৰত্যেকটো বস্তু। গতিকে আমি ঘৰত কিয় কথা নাপাতিম? আমি যিটো সমাজ ব্যৱস্থাৰ মাজত আছো, যিটো সমাজ গাঁথনিৰ ভিতৰত আছো, সেই সমাজ গাঁথনিৰ ভিতৰত থাকি আমাৰ যিবোৰ সামাজিক সমস্যা হৈ আছে, সেই সমস্যাবোৰৰ বিষয়ে আমি চিন্তা কৰিব লাগিব, কথা পাতিব লাগিব ঘৰৰ পৰাই, ঘৰতে আৰম্ভ কৰিব লাগিব। তো মই সেইকাৰণে ভাবো যে ঘৰতে কথা পতাটো খুব প্ৰয়োজনীয়। কিন্তু তাৰ ডাঙৰ কথাটো হৈছে কি, আমাৰ অভিভাৱকসকল কিমান দূৰ এতিয়া প্ৰস্তুত হৈ আছে। সকলো অভিভাৱকৰ পৰাতো আমি আশা কৰিব নোৱাৰো, কিন্তু যিসকলে জানে, পাৰিছে, তেওঁলোকে মনবোৰ মুকলি কৰি কিয় ওলাই আগবাঢ়ি আহিব নোৱাৰে নিজৰ সন্তানটোৰ সৈতে মুকলিকৈ কথা পাতিবৰ কাৰণে, নিজৰ দেহৰ অংগ প্ৰত্যংগৰ বিষয়ে কথা পাতিবৰ কাৰণে। আমি সৰুতে ল'ৰা ছোৱালীক কিয় বেড টাচ গুড টাচৰ কথা আমি শিকাব নোৱাৰো? কিয় আমি আমাৰ ল'ৰা ছোৱালীক যৌন শোষণৰ ফালে ঠেলি দিওঁ? কিয় ঘৰৰে কোনোবা মেম্বাৰে আমাৰ এটা শিশু সন্তানক শোষণ কৰিব পাৰে? কাৰণ আমি কথা নাপাতো। আৰু আমি আমাৰ সন্তানক যে সেই অৰিয়েণ্টেশ্যনটো নিদিওঁ, কথা নাপাতো, সেইকাৰণে গৈ আমাৰ সন্তানটো আমাৰ পৰা দূৰলৈ গুচি যায়। কাৰণ শোষণ হৈ আছে আৰু দেখে যে মোৰ মা আৰু দেউতাই মোক মানে প্ৰটেকশ্যন দিব পৰা নাই, সুৰক্ষা দিব পৰা, তো আঁতৰি গুচি যায় ল'ৰা ছোৱালী। তো মই যদি মোৰ ল'ৰা ছোৱালী সন্তানক যদি বুকুত ৰাখিব বিচাৰো, তেতিয়াহ'লে মই মোৰ সন্তানৰ ওচৰত চাপিব লাগিব, খুব মুকলিকৈ কথা পাতিব লাগিব। সেইকাৰণে মই ভাবো ঘৰত আমি কথা পতা উচিত, এইটো মোৰ প্ৰথম কথা। দ্বিতীয়তে, আমাৰ সন্তান ঘৰৰ পাছত আটাইতকৈ বেছি সময় ক'ত থাকে? বিদ্যালয়ত। গতিকে আমি বিদ্যালয়ত ডেফিনেটলি কথা পাতো। তাৰ কাৰণে আমি কাৰ লগত কাম কৰিম? শিক্ষকসকলৰ লগত কাম কৰিব লাগিব। কাৰণ মাক দেউতাকৰ পাছতেই যদি কোনোবা এটা শিশুক আটাইতকৈ বেছি সময় দিয়ে, সেয়া হৈছে শিক্ষক শিক্ষয়িত্ৰী। তো মই শিক্ষক শিক্ষয়িত্ৰীসকলক ডেফিনেটলি লিংগ সংবেদনশীলতাৰে কথা পাতিবৰ কাৰণে মই নিশ্চয় আশা কৰিম। কাৰণ যদি ঘৰত মোৰ শিশুটো সুৰক্ষিত হৈ আছে, বিদ্যালয়ত হয়তো সুৰক্ষিত হৈ নাথাকিবও পাৰে। গতিকে সেই শিশু সুৰক্ষাটোৰ কাৰণে কথা পাতিম। আৰু আটাইতকৈ ডাঙৰ বলি আমাৰ ল'ৰা ছোৱালীৰ চিকাৰ যৌন আতিশয্য, যৌন নিৰ্যাতন। আটাইতকৈ ডাঙৰ ভয়ংকৰ কথাটো হৈছে কি, শিশু নিগ্ৰহৰ ঘটনা ল'ৰাৰ লগত ইমান বেছি হয় যে আমি কথাই নাপাতো, থাকিয়েই যায় তেনেকৈ। আৰু পাছৰ জীৱনত গৈ কেনেদৰে প্ৰভাৱিত কৰে, মানসিক স্বাস্থ্যৰ দিশৰ পৰা হওক, শিশুটোৰ আত্মবিশ্বাসৰ কথাৰ হওক, এজন মানুহ হিচাপে গঢ় দিবৰ কাৰণে সেই শিশুটোৰ যিটো এটা যাত্ৰা হয়, সেই যাত্ৰাটোত সকলো দিশতে এটা সুদূৰ প্ৰসাৰী এটা প্ৰভাৱ পৰে, খুব এটা ঋণাত্মক প্ৰভাৱ পৰে, আৰু আমি এজন ভাল মানুহ হেৰুৱাই পেলাওঁ। গতিকে মই ভাবো বিদ্যালয়ত আমি কথা পতাটো ডেফিনেটলি প্ৰয়োজন। তাৰপিছত যদি আমি কওঁ কাম কৰা জেগাত, তাৰপিছত আমি ওলালো মেলিলো, পঢ়িলো শুনিলো, কলেজ পালোগে, ইউনিভাৰ্চিটি পালোগে, তাতো কথা পতা দৰকাৰ। আমি কাম কৰা জেগাত আহিলো, কাম কৰা স্থানত আমাৰ দেখা যায় যে প্ৰথমতে মহিলাসকল আহিবই পৰা নাছিল। যেতিয়া নাৰীয়ে লাহে লাহে কৰ্মক্ষেত্ৰত স্থান পাবলৈ ধৰিলে,
বহুত সময়ত বহুত মহিলাই কাম কৰিব নোৱাৰে কাৰণ সুৰক্ষিত নহয়। তো মহিলাৰ সুৰক্ষাৰ কাৰণে আমি কথা পাতিবলৈ আৰম্ভ কৰিম। এতিয়া আমি দেখিছো যে মহিলাসকলে সুৰক্ষিত নহয়, কুৱেৰো কোনো সুৰক্ষিত নহয়। যদি আপুনি মানসিক শান্তিত কাম কৰিব নোৱাৰে, আপুনি পাৰফৰ্মেঞ্চ কেনেকৈ? যদি অফিচ চলে, আপুনি সোমবাৰৰ দিনাখন ৰাতিপুৱা শুই উঠি যদি যাবলৈ মন নাযায়, এই সোমবাৰটো আহিলে আৰু মই নাযাওঁ দেই অফিচ, তাত যদি এটা খুব স্বাস্থ্যসন্মত পৰিৱেশ নাই, তাত আপুনি মুকলিভাৱে থাকিব পাৰে, তেতিয়াহ'লে তাৰ কোনো অৰ্থ নাই। গতিকে আমাৰ কৰ্মস্থানবোৰ লিংগ সংবেদনশীল হ'বই লাগিব, জেণ্ডাৰ সেনচিটিভ হ'বই লাগিব। Be it for women or queer person or anyone, আমাৰ মুকলিভাৱে থাকিব। আৰু মই এইকেইটা কথাৰ কাৰণে ভাবো এজন সুস্থ সবল ভাৱে মানুহ হিচাপে জীয়াই থাকি আগবাঢ়ি জীৱনটো আগবঢ়াই কাম কৰি গৈ এজন ভাল মানুহ হিচাপে আমি গঢ় দিবলৈ এইবোৰ স্থানত এইবোৰ দিশৰ ওপৰত আমি কথা পাতিবই লাগিব, কাৰণ এই প্ৰত্যেকটো বস্তু আমাৰ জীৱনৰ দৈনন্দিন ধন্যবাদ ঋতুপৰ্ণ। থাকি যাব আমি মানুহ হিচাপে আগবাঢ়ি। হয় হয় মোক হয় হয়, মই সুধিছিলো যে কিয় এইটো খুব প্ৰয়োজনীয় লিংগ আৰু যৌনতাৰ বিষয়ে আলোচনা কৰা ঘৰত অথবা কৰ্মানুষ্ঠানত, যিটোৰ ভিতৰত স্কুল কলেজ এইবিলাক পঢ়ে। আপুনি উত্তৰ দিছে যে লিংগ আৰু যৌনতা মানুহৰ একেবাৰে বুনিয়াদী এটা বিষয়, কিন্তু দুৰ্ভাগ্যজনকভাৱে চৰি you have answered for my question, why is it important that talking about gender and sexuality at home and workplaces, including school and colleges. কিয় এইটো দৰকাৰ স্কুল কলেজত কথা পতা লিংগ আৰু যৌনতা? You have answered that because sex and sexuality, gender, these issues are very basic to human beings, but unfortunately we do not discuss about it. And the child, when he will be growing or she will be growing, obviously home is the place where he should know or she should be informed about this issues. And after the home, school or colleges are places where a child or a youth spend their time, most of their time. So it is the teacher's duty to inform them about gender and sexuality. And what happens in a country like India, for not getting adequate information regarding gender and sexuality, you are talking about, you are giving the reference of the spurt of rape cases, and many people suggest that if the rapist penis or genital is cut off, and then the problem of rape could be raised. But that is not the issue actually, because it does not try to address the root cause of the of rape happening. So talking about gender and sexuality, giving adequate information regarding gender and sexuality will tell the people about the problems related to the sexuality, including rape. And you are trying to say that since gender and sexuality is a very important issue, it should be introduced at home as well as school. Yes, Rituparna, my next question is how effective talking about gender and sexuality could be in India, which is a very large and developing country like India. যৌনতা আৰু লিংগৰ কথা পাতাটো ভাৰতৰ দৰে এখন দেশত, যিখন ইমান বৃহৎ আৰু এখন উন্নয়নশীল দেশ, কিমান ফলপ্ৰসূ হ'ব পাৰে বাৰু ঘৰত কথা পাতিবলৈ ধৰাটো অথবা স্কুল বা কলেজত কথা পাতিবলৈ ধৰা কিমানখিনি ফলপ্ৰসূ হ'ব পাৰে? খুব খুব গুৰুত্বপূर्ण प्रश्न मुकुल। अच्छा, शुभम जी, मैंने आपका मैसेज देखा, हिंदी या इंग्लिश पर हो सकता है क्या? हाँ, मुझे भी मन था कि मैं हिंदी में या आई कुड स्पीक इन इंग्लिश ओनली,
but then purposefully I choose to speak in Assamese. But then that's how Mukul is helping in summarizing in English, like whatever I have spoken in Assamese, जो भी मैंने असमीज में बोला वो मैं बोलने के बाद मुकुल ने वो ट्रांसलेट करके एक समराइज करके आप सबके लिए वो बोल के दे रहा है। तो मुझे लगता है आप लोग को दिक्कत नहीं होगा, बस थोड़ा सा असमीज भी आप सुन लीजिए, ठीक है? मैं ये पर्पसफुली कर रहा हूँ, है ना, असमीज में बोलने के लिए। বিচাৰিছে যেতিয়া শেষত हाँ অকমান হিন্দীত No, সামাৰিটো কৈ Mukul, I'm giving you the job. I'm giving you a job to the কৈ আছে host. হিন্দীটো খুব ভাল কৈ আছে Okay, ठीक है. হিন্দীটো Okay. মই So, yeah. তো খুব এটা প্ৰাসংগিক প্ৰশ্ন যে আমি ভাৰতৰ দৰে এখন দেশত এই বিষয়টোত কথা পতাৰ ক্ষেত্ৰত আমি কেনেকৈ কিমান প্ৰভাৱশালী হ'ব পাৰে বা কেনেকৈ কৰিব লগীয়া। তাৰ কাৰণে প্ৰথমতে আমি এইটো বুজিবৰ কাৰণে চেষ্টা কৰিব লাগিব যে আমাৰ দেশত যৌন শিক্ষাৰ বিষয়ে কথা পতাটোৱে এটা খুব এটা জটিল বিষয়। যেতিয়া আমাৰ বিদ্যালয়বোৰত ক্লাছ 9ত যৌন শিক্ষাৰ ছেক্স এডুকেশ্যনৰ এটা চেপ্টাৰ থাকে, সেইটো সময়ত আমাৰ শিক্ষকসকলে প্ৰায়ে সেইটো কি কৰে, স্কিপ কৰি দিয়ে। তেওঁলোকে সেইটো ৰাখি থৈ দিয়ে, তোমাৰ তহঁতি পঢ়ি লবি আৰু এনেকুৱা ধৰণৰ কথা। আমি কমফৰ্টেবলেই নহয়। এটা সময় আছিলে যে ভাৰতবৰ্ষত আমি হয়তো মুকলিকৈ আলোচনা কৰিছিলো, লাহে লাহে সমাজ জীৱনৰ পৰিৱৰ্তনৰ সৈতে সকলোবোৰ দিশ সলনি হৈ গৈ থাকোতে লাহে লাহে এতিয়া আমি কথা পাতিবলৈ বন্ধ কৰা হলো, তো কথাই নাপাতো। তো তেনেস্থলত আমি জেণ্ডাৰ আৰু সেক্সুৱেলিটিৰ বিষয়ে এটা খুব গাঁথনিগতভাৱে বা চিষ্টেমেটিকলি আমি কথা পতাটো কেনেকৈ সহজ হ'ব সেইটো আমি নিশ্চয়কৈ দকৈ ভাবি চাবলগীয়া কথা। ইমান সহজে সেই বস্তুটো আমি কৰিব নোৱাৰিম, সেইটো কিন্তু সঁচা কথা। তাৰ কাৰণে মই ভাবো সকলোতকৈ প্ৰথমতে পলিচি লেভেলৰ সদিচ্ছা লাগিব। ইণ্টাৰেষ্ট ফ্ৰম ডিপাৰ্টমেণ্ট, এডুকেশ্যন ডিপাৰ্টমেণ্ট, গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট, পলিচি লেভেল। যেতিয়ালৈকে ডাঙৰ যিটো গাঁথনিগত দিশৰ পৰা চৰকাৰী যন্ত্ৰৰ ফালৰ পৰা ইচ্ছাটো নাহে, আমাৰ শিক্ষা নীতিত সেই বস্তুটো খুব এটা ষ্ট্ৰংলি ৰিকমেণ্ড কৰা নাযায়, ষ্ট্ৰংলি ভৰোৱা নাযায়, সেইটো সময়ত আমি অৱহেলা থাকিয়ে যাব তলৰ লেভেলত। কিন্তু পলিচিটো বহুত সময়ত বনোৱাই হয়, আমাৰতো চিলেবাছতো দিয়াই আছে ক্লাছ 9ত, তাৰপিছত কিয় নাই হয়? তাৰমানে ইমপ্লিমেণ্টেশ্যনৰ সময়ত এটা ডাঙৰ এটা ভুল হৈ আছে বা এটা গেপ ৰৈ আছে। গতিকে ইমপ্লিমেণ্টেশ্যনৰ কাৰণে কাৰ সদিচ্ছা লাগিব? এই পলিচিবোৰ ইমপ্লিমেণ্টেশ্যনৰ কাৰ দায়িত্ব? চৰকাৰী অফিচাৰবোৰৰ লগত। গতিকে তেওঁলোকক চেন্সিটাইজ কৰা কামটো কৰিব লাগিব। ডিষ্ট্ৰিক্ট লেভেলৰ যিসকল শিক্ষা বিষয়া আছে, ব্লক লেভেলৰ যিসকল শিক্ষা বিষয়া আছে, তেওঁলোকৰ সৈতে কাম কৰাটো, বিভিন্ন সমল ব্যক্তিবোৰ যিবোৰ ডিষ্ট্ৰিক্ট একাডেমিক অফিচাৰ থাকে, তেওঁলোকৰ লগত কাম কৰাটো, যাতে তেওঁলোকে মিছনখিনি তেওঁলোকৰ অঞ্চলত তেওঁলোকৰ নিজৰ জুৰিডিকশ্যন এৰিয়াত লৈ যাব পাৰে, সেইটো খুব প্ৰয়োজনীয়। তাৰপিছত শিক্ষকসকলৰ সৈতে কাম কৰাটো প্ৰয়োজন, কাৰণ মূলভাৱে তেওঁলোকে শিশুৰ সৈতে এখন বিদ্যালয়ত কাম কৰিব। তাত গৈ আমি শিক্ষকসকলৰ লগত কেনেকে মেথড শিকাইছো, কি মেথডত তেওঁলোকে কৰিব পাৰিব, সেইটো এটা ছেকেণ্ডেৰী কথা, যেতিয়ালৈকে শিক্ষকসকল কমফৰ্টেবল নহয়। তো আমি শিক্ষকসকলক চেন্সিটাইজ কৰিব লাগিব, তেওঁলোকক কমফৰ্টেবল কৰাব লাগিব, তেওঁলোকক এটা দিশ দেখাব পাৰিব লাগিব যে এনেকৈ আমি এই বিষয়ত আমি কথা পাতিব পাৰিম, যৌন শিক্ষাৰ বিষয়টো আমি এনেকৈ লৈ যাব পাৰিম। আমি খুব সহজলভ্য নিজৰ স্থানীয় ভাষাত দৃশ্য শ্ৰাব্য হওক বা প্ৰিণ্ট যোগেৰে হওক, ছপা মাধ্যমৰ হওক, বিভিন্ন ধৰণৰ লাৰ্ণিং মেটেৰিয়েল আমি শৈক্ষিক সামগ্ৰী আমি নিৰ্মাণ কৰিব পাৰিব লাগিব। তাৰ কাৰণে কিন্তু চৰকাৰী সদিচ্ছাৰ পলিচি লেভেলৰ পৰা ইণ্টাৰেষ্টটো খুবেই প্ৰয়োজনীয়, কাৰণ চিভিল ছচাইটি লেভেলতনো কিমান কৰিব, অকলে নোৱাৰে নহয় জানো? তো এই বস্তুবোৰ একেটা সময়তে যেতিয়া আমি চৰকাৰী ব্যৱস্থাটো হওক বা এডুকেটৰ খিনিৰ সৈতে হওক কাম কৰাৰ লগে লগে বিভিন্ন সমূহৰ কিন্তু তৈয়াৰ কৰা কামটো আমি খুব ইণ্টাৰেষ্ট লৈ কৰিব লাগিব আৰু খুব চিৰিয়াছলি সেই কামটো কৰিব লাগিব। তো এই আটাইখিনি বস্তু নি শেষত গৈ বিদ্যালয় লেভেলত হওক বা সামুদায়িক লেভেলত হওক, তাত গৈ আমি কেনেকৈ বস্তুখিনি ব্যাপকভাৱে আগবঢ়াই লৈ যাব পাৰিছো, সেইটো এটা প্ৰয়োজনীয়।
লগতে বিভিন্ন পপুলাৰ যিবোৰ মিডিয়াম আছে, গণমাধ্যম, মিডিয়াম বুলি নকওঁ, গণমাধ্যম আছে, সেই গণমাধ্যমসমূহতো কিমান মুকলিকৈ খোলাভাৱে আমি লৈ যাব পাৰিছো। সংবাদ মাধ্যম হওক বা অন্য বিভিন্ন গণমাধ্যম হওক, সকলোতে ৰেডিঅ' হওক, আমি কেনেকৈ লৈ যাব পাৰিছো। তো গতিকে মই ভাবো ওপৰৰ পৰা আগ্ৰহটো আহিব লাগিব আৰু তলৰ লেভেললৈকে আমাৰ এটা সুদূৰ প্ৰসাৰী এটা পৰিকল্পনা লাগিব, এটা খুব ভালদৰে বনোৱা এটা পৰিকল্পনা লাগিব। আৰু সেই পৰিকল্পনাৰ সৈতে আমি আগবঢ়াই লৈ গলেহে জনশিক্ষাৰ দিশটো আমি ব্যাপকভাৱে লৈ যাব পাৰিম। আৰু মই ভাবো ভাৰতবৰ্ষৰ দৰে এখন দেশত এনেকুৱা ধৰণে অকণমান কৰিলে ভাল হ'ব। কৰিব চেষ্টাও কৰিছে, হোৱা নাই, কাৰণ গেপ খিনি আছে। তো সেই গেপ খিনি আমি ক'ত ফিল আপ কৰিব চেষ্টা কৰিছো, সেইটো প্ৰয়োজনীয়। প্ৰধানকৈ আমি শিক্ষকসকলৰ লগত কাম কৰিব লাগিব আৰু চৰকাৰী অফিচাৰ খিনিৰ সৈতে। মই ভাবো এইটো এটা হ'ব পাৰে। হয়, মুকুল, ধন্যবাদ। Thank you, Rituparna. Dhanyabad, Rituparna. I'm happy knowing from you that you think that it is indeed a very challenging task in a country like India, which is so vast and still developing, to implement all this area of gender and sexuality, although it is prescribed in from class 9 itself regarding sexuality. There's a chapter indeed we have in Assam, but it is not implemented at all. Usually, teachers keep it, and for that, for implementation, adequate implementation of sexuality education, which is there in the textbook, the policy making level has to be proper, and policymakers has to be prompt at this particular level, so that teachers become sensitized, they become comfortable to teach about gender and sexuality, and that is the trust area, according to you, that we have to make teachers sensitized, we have to make teachers comfortable regarding gender and sexuality. Then only they will feel comfortable to teach it, otherwise they will skip it. And at policy making level, they have to take some actions regarding skipping that particular chapter on gender and sexuality. So it's indeed a very challenging area, but we cannot say that the government is sitting on it, not implementing at all. They try to introduce it, so but implementation level, it is not happening at all properly. And how to implement it. You are suggesting that we have to work, the policymakers have to work from the block level to the district level, through various officers, so that adequate sensitization takes place in schools and colleges regarding gender and sexuality, so that they effectively these issues can be taught, gender and sexuality can be taught in India. Thank you, Rituparna. Yes, my next question is regarding your skill on storytelling. How do you want to implement storytelling in this regard, to impart gender and sexuality education? More পিছৰ প্ৰশ্নটো হ'ল আপোনাৰ তোমাৰ যিটো সাধু কোৱাৰ দক্ষতা, গল্প কোৱাৰ দক্ষতা, সেই দক্ষতাটো তুমি কেনেকৈ ব্যৱহাৰ কৰিব খোজা লিংগ আৰু যৌনতাৰ শিক্ষা দিয়াৰ ক্ষেত্ৰত, কেনেকৈ তাৰ এটা প্ৰভাৱশালী দিশ ভাবিছা, কেনেকৈ এইটো ইমপ্লিমেণ্ট কৰিব পাৰিবা, কেনেকৈ এইটো পলিচি মেকিঙত লৈ যাব পাৰি? Hello, Mukul. Thank you. Thank you for summarizing so beautifully also what I have said. Yeah, you are doing a great job as a host. Thank you. Yeah, so storytelling. So why storytelling? কিয় কাহিনী কোৱাৰ বস্তুটো মই আদৰি ললো, কাৰণ মই যেতিয়া ডাঙৰ হৈ আহি আছিলো, তেতিয়া মোক সদায় যিটো বস্তুৱে প্ৰভাৱিত কৰিছিলে, সেইটো আছিলে কিতাপ পঢ়া। তো মই কিতাপ পঢ়াৰ মাজত এটা সাংঘাতিক ডাঙৰ এটা শক্তি বিচাৰি পাইছো নিজৰ কাৰণে, নিজকে ৰেজিলিয়েণ্ট কৰিবৰ কাৰণে।
যে জীৱনত যি ধুমুহাই নহওক লাগিলে মই খুব খুব শক্তিশালীভাৱে নিজৰ কথা কৈ ভাল পাইছো। কথা শুনা মানে কাহিনী শুনা। দেউতাৰ লগৰ কোনোবা আহিলে মই বহি বহি শুনি থাকো। কোনোবা এনেও আৰ্মিৰ মানুহ আহে তেওঁৰ লগৰ, কোৰ কাৰ্গিল যুদ্ধৰ কথা কয়, তেওঁলোকৰ বৰ্ডাৰৰ কাহিনী কয়, ষ্টৰি শুনি ভাল লাগে। এনেকুৱা লাগে যে মই তাত গৈ সোমাই আছো। জীৱন্ত কাহিনী মানুহে কয় তেওঁলোকৰ নিজৰ জীৱনৰ অভিজ্ঞতাৰ পৰা। মোৰ ককা খুব ডাঙৰ এজন খুব ভাল ষ্টৰি টেলাৰ আছিলে। তেওঁ খুব সাজি সাজি কাহিনী কয়। তেওঁৰ পৰা মোৰ খুব মনত আছে ইমাৰ্জেঞ্চিৰ কাহিনী কোৱা, ইন্দিৰা গান্ধীৰ দিনৰ কাহিনী কোৱা। তেওঁ ইমান অদ্ভুত মানুহ আছিলে যে ইন্দিৰা গান্ধীক বোলে তেওঁ লগ পাইছিলে জানে, কিন্তু পাছত মই গম পালো এইটো বহুত মিছা কথা আছিলে। কিন্তু সৰু কালত তেওঁ ইমান ধুনীয়াকৈ মোক কাহিনীটো কৈছিলে, মই বিশ্বাস কৰি লৈছিলো যে মোৰ ককা ইন্দিৰা গান্ধীক লগ পাইছে, তাকো ইমাৰ্জেঞ্চিৰ মাজত। ঠিক আছে, তো মই তেতিয়া দেখিছিলো যে কাহিনী কোৱাৰ শক্তি মানে কাহিনী কোৱাৰ মাজত বেলেগ এটা এটা শক্তি সোমাই আছে। আৰু মই ভাবিলো যিহেতু মোক এই বস্তুটোৱে সমৃদ্ধ কৰিছে, সমৃদ্ধ কৰাতে মই অন্য ওচৰলৈ কিয় লৈ নাযাওঁ। আৰু মই যেতিয়া ডাঙৰ হৈ আহি আছিলো সেইটো সময়ত মই নিজৰ কাহিনী সদায় বিচাৰিবৰ কাৰণে চেষ্টা কৰিছিলো। আৰু এতিয়া এডুকেটৰ হিচাপে কাম কৰিবলৈ যেতিয়া মই আৰম্ভ কৰিলো, তেতিয়া মই যেতিয়া বিভিন্ন সময়ত এটা গে কাপলৰ ষ্টৰি পঢ়িবলৈ পাওঁ, লেছবিয়ান কাপলৰ ষ্টৰি পঢ়িব পাওঁ, ট্ৰান্সজেণ্ডাৰ এগৰাকীৰ ষ্টৰি ক'ৰবাত পঢ়িবলৈ পাওঁ, মোৰ খুব ভাল লাগে। অকে, মোৰ কাহিনী আছে দেখোন ইয়াত, মই চিনি পোৱা মানুহৰ কাহিনী আছে। তাৰপিছত দেখো যে বহুতে নাজানে সেই কাহিনীবোৰ। তেতিয়া মোৰ কি হ'ল কি অকে নাই, মই এই কাহিনীবোৰ মানুহৰ ওচৰলৈ লৈ যাম। মই সেই ভাবেই আৰম্ভ কৰিলো। তাৰপিছত মই দেখিলো যে কাহিনী, শিশুৰ কাৰণে হোৱা কাহিনীও কিন্তু প্ৰাপ্তবয়স্ক মানুহক, এডাল্টকো খুব সহজে চুই নিয়ে। এদিন মই ট্ৰাই কৰি চালো, কি সৰু ল'ৰা ছোৱালীৰ কাৰণে লিখা কাহিনী এটা যদি মই সজাই পৰাই ধুনীয়াকে ডাঙৰ মানুহৰ আগত কওঁ, তেওঁলোক ইণ্টাৰেষ্টেড হ'ব নে নহয়। নাই, দেখিলো, কোৱাৰ পিছত দেখিলো হয় দেখোন, খুব ভালদৰে হয়। সৰু ল'ৰা ছোৱালীটো হয়, ডাঙৰ ল'ৰা ছোৱালীও মানে প্ৰাপ্তবয়স্ক ব্যক্তিসকলো হয়। গতিকে মই যদি জেণ্ডাৰ এণ্ড ছেক্সুৱেলিটিৰ ওপৰত কথা পাতিবলগীয়া হয়, মই কৰবাৰ পৰা খুব ধুনীয়া দুজন গে দেউতাকৰ কাহিনী আৰু তেওঁলোকৰ এডপ্টেড ফেমিলিৰ কাহিনী এটা কওঁ, তাৰ পৰা আৰম্ভ কৰো। কাৰণ কাহিনীৰ সৈতে আমি নিজকে সংযুক্ত কৰিব পাৰো। আমি এটা এম্পেথি, যিটো সমানুভূতি, সেই সমানুভূতিটো আমি গ্ৰহণ কৰিব পাৰো। সাধাৰণ মানুহৰ ওচৰলৈ মই থিয়ৰী এসোপা লৈ গৈ ময়ে বুজি নাপাওঁ থিয়ৰী, বা আমাৰ মাজতে বহি থকা কেইজনৰ মাজত আমিনো থিয়ৰী বুজি পাওঁ। গতিকে কাহিনী লৈ যাবলৈ মই চেষ্টা কৰো। কাহিনীত যদি আমি কাৰোবাৰ সৈতে মানসিকভাৱে সংযুক্ত কৰিব পাৰো, তেতিয়া গোটেই বস্তুখিনি বুজিবলৈ বৰ সহজ হয়। সেইদিনাখনেই মই 20 গৰাকী মান অসমৰ বিভিন্ন স্থানত কাম কৰা অধিকাৰ কৰ্মী আছিলে, তেওঁলোক মহিলা, বিভিন্ন গাঁৱৰ পৰা অহা, তেওঁলোকে এইবোৰৰ ক্ষেত্ৰত কোনো অৰিয়েণ্টেশ্যন নাই। তেওঁলোকৰ লগত মই কাহিনীৰে আৰম্ভ কৰিলো। তাৰপিছত জেণ্ডাৰ এণ্ড ছেক্সুৱেলিটি, টাৰ্মিনলজি কিবা কিবি আলোচনা কৰিবলৈ ধৰিলো। ছেশ্যনৰ শেষত তেওঁলোকৰ খুব পজিটিভ ফিডবেক আছিলে, যে তেওঁলোকে কেনেদৰে বুজি পালে, কেনেকৈ কৰিলে। কাহিনীৰ পৰা তেওঁলোকে ৰিলেট কৰিব পাৰিলে যে কেনেকে তেওঁলোকে এই বস্তুবোৰ দেখিছে। এই সকলোবোৰ যে কোনো আচহুৱা বস্তু নহয়, কোনো কোনো অচিনাকি বস্তু নহয়। এই বস্তুটো তেওঁলোকে বুজি পালে। কাহিনী যদি কোৱা যায়, তেতিয়া সকলোৱে সহজভাৱে বুজিব পাৰে। তেতিয়া খুব সহজভাৱে বুজিবৰ কাৰণে সহজ হয়। সেইকাৰণে মই ষ্টৰি টেলিং, কাহিনী কোৱাৰ ওপৰত খুব গুৰুত্ব দিওঁ। কেৱল শিশুৰ সৈতে নহয়, প্ৰাপ্তবয়স্কৰ সৈতেও মই কৰো। জেণ্ডাৰ এণ্ড ছেক্সুৱেলিটিৰ বিষয়ে কথা পাতিবৰ কাৰণে সৰু এটা কাহিনী ললো। চৰিত্ৰবোৰ আমি চিনাকি চৰিত্ৰৰ নাম দি দিলো। গাঁও অঞ্চল সেইবোৰ আমাৰ চিনাকি কোনোবা গাঁও দিলো। গছ বন আমাৰ চিনাকি গছ বনৰ নাম দি দিলো। আৰু তেনেকৈ মই আগবঢ়াই লৈ যাব চেষ্টা কৰো, যাতে আমি সেইবোৰ লগত সংযুক্ত কৰিব পাৰো। আৰু খুব ফলপ্ৰসূ হয়। তো এইখিনি ভাবিয়েই মই কাহিনী তেনেকৈ মানুহৰ মাজত লৈ যাব কাৰণে চেষ্টা কৰো। থেংক ইউ মোক। Thank you, Rituparna. You have answered that stories are very close to the heart of human being, and if
we connect stories to the heart of human being, then it is very easy to teach even a very taboo issue like gender and sexuality. Because stories, children, not only children, even the youth, even adults, also like stories. And all human beings have a special connection to the stories. So you try to suggest that simple stories which we can connect with our own locality, our own plans, etc. We can give names of the characters from our own locality and try to introduce even the issues of gender and sexuality. For example, if you are giving an example that you have to teach gender and sexuality, LGBTQ issues under gender and sexuality, you will be introducing a story regarding two gay fathers who have adopted a child. So you have tested yourself with 10 human rights activists telling about the story. And after the story session was over, you noticed that they were overwhelmed and sensitized to your storytelling skill or endeavor. So you feel that storytelling will be very, very effective if it is used in terms of as a tool of teaching also in schools and other places. Thank you, Rituparna. Yes, Rituparna, are you hearing me? Yes, Bokul, yes, yes. Yes. Yes, Rituparna, my next question is, what did motivate you to work for storytelling? And what kind of benefit it can do for dealing with the LGBTQ plus children and youths? Mukul, can you repeat the question? টোৰ বিষয়ে তোমাক কিহে উৎসাহিত কৰিলে ষ্টৰী মানে কাহিনী কোৱা যিটো নিচা সেইটোৰ প্ৰতি তোমাক কিহে উৎসাহিত কৰিলে আৰু এইটো কেনেকে আমাৰ বিশেষকে LGBTQ প্লাছ কমিউনিটিটো ল'ৰা ছোৱালীখিনিক কেনেকে সহায় কৰিব পাৰে আৰু কেনেকে আমি তেওঁলোকৰ বাবে কাম কৰিব পাৰোঁ ষ্টৰী টেলিঙৰ মাধ্যমেৰে I think মই মোৰ আগৰ উত্তৰটোতে অকণমান এই বিষয়ে কলো মোক কিহে উৎসাহিত কৰিলে মোৰ যি শৈশৱৰ যি অভিজ্ঞতা সেই অভিজ্ঞতাৰ পৰাও মই ক'ব চেষ্টা কৰিলো যে মোক কেনেকৈ কাহিনীবোৰে চুই গৈছিলে কেনেকৈ মোক ৰেজিলিয়েণ্ট বনাইছিলে আৰু সেইটোৰ কাৰণে মই আৰম্ভ কৰিছিলো কাৰণ মোক যিহেতু বেনিফিট কৰিছে মই ভাবিলো যে হয়তো অন্য 10জনকো কৰিব পাৰিব কাৰণ মই কাহিনীৰ মাজত শক্তি বিচাৰি পাইছিলো কাহিনীৰ মাজত মই নিজক বিচাৰি পাইছিলো নিজৰ কাৰণে কিছুমান মই শক্তি বিচাৰি পাইছিলো যে মই জীৱনত এনেদৰে আগবাঢ়ি যাব লাগিব বিভিন্ন মানৱীয় যিবোৰ প্ৰমূল্য সেই প্ৰমূল্যবোৰৰ বিষয়ে ডাঙৰ কথাটো হৈছে মই এম্পেথি শিকিব পাৰিছিলো কাহিনীৰ মাজেৰে বিশেষকৈ ফিকশ্যনৰ মাজেৰে তো সেইকাৰণে মই ষ্টৰী টেলিংটো লৈছিলো কাৰণ মোক চুই গৈছিলে মই আগতেও তেনেকৈ কলো তাৰপিছতে মই দেখিলো যে মানুহে কবলৈ আৰম্ভ কৰিছে যে কি ঋতুপৰ্ণ তুমি এনেকে কথা কলে বৰ ভাল লাগে মই যেতিয়া 5 বছৰ আগত 6 বছৰ আগত যেতিয়া মই এনেই কৰবাৰ কিবা কাহিনী এটা কাৰোবাক যদি মই কৈ আছো নট একজেক্টলি কাহিনী মানে ধৰক মোৰ জীৱনৰে কিবা এটা ঘটনা কাৰোবাৰ আগত যদি মই বৰ্ণনা কৰি আছো তেতিয়া তেওঁলোকে কয় যে ঋতুপৰ্ণ খুব ভাল লাগিছে কৈ থাকাচোন এবাৰ কি হৈছিলে মোৰ এগৰাকী বাৰ সৈতে মই গুৱাহাটীৰ পৰা যোৰহাট গৈ আছিলো বাছত আমাৰ কিবা এটা ৱৰ্কশ্বপ আছিলে বেলেগ কিবা ৱৰ্কশ্বপ মই গৈ আছো আৰু তেতিয়া আমি ভালকে কথা পাতিছো আৰু দুইগৰাকীয়ে মই খানাপাৰাত উঠাৰ পৰা গৈ যোৰহাট যোৱালৈকে আমি হয়তো বেছি সময় মনে মনে নাথাকিলো নেকি কেৱল কথা পাতি গৈছিলো আমি
আমি যেতিয়া কথা পাতি গৈছিলো কেৱল কথা পাতি গৈছিলো আৰু বাই দামাৰ সময়ত তেওঁ এটাই কথাই মোক কৈছিলে যে মই ইমান দিনৰ মূৰত হয়তো বহুত কথা আজি কাৰোবাৰ পৰা শুনিছো আৰু তুমি খুব ধুনীয়াকৈ ক'ব পাৰিছা। তো এই যে সৰু সৰুকে মানুহে প্ৰেইজ কৰিব ধৰিলে কি তেওঁলোকে মই কথা কোৱাৰ মাজত কাহিনী কোৱাৰ মাজত যে ইণ্টাৰেষ্টটো পালে সেই ইণ্টাৰেষ্ট পোৱা কথাটোৱেও মোক খুব বেছি উৎসাহিত কৰিলে যে কি মই কৰিব পাৰিম এইটো কাম, মই ক'ব পাৰিম। আৰু যেতিয়া মই মোৰ ওচৰত যেতিয়া কোনোবা সৰু ল'ৰা ছোৱালী গোট খায় আৰু মই যেতিয়া তেওঁলোকৰ লগত কথা পাতো তেতিয়া মই দেখো যে তেওঁলোকক মই ধৰি ৰাখিব পাৰিছো কথাৰ মাজেৰে, কাহিনীৰ মাজেৰে। তেওঁলোক মোৰ ওচৰৰ পৰা আঁতৰি যাব খোজা নাই, তেওঁলোকে মোৰ লগত কথা পাতি আছে। আৰু মই সদায় খুব এজন চাইল্ড ফ্ৰেণ্ডলি পাৰ্চন আছিলো সৰুৰ পৰা। মই বিশেষকৈ যিসকল বৃদ্ধ বয়স্কৰ মানুহ আছে তেওঁলোক আৰু শিশু কিবা কাৰণত মই খুব আকৰ্ষিত হৈছিলো সৰুৰ পৰা। গাঁৱত যেতিয়া মই আমাৰ বংশৰ কাৰোবাৰ বিয়া চিয়া খাব যাওঁ থকাকে মই আইতাবোৰক আৰু ককাবোৰক খুব তামোল খুন্দি খুৱাইছিলো। মোৰ কিবা সেই তামোল খুন্দি খুৱাম, ভাল লাগিব, তেওঁলোকে ভাল পাব, তেওঁলোকৰ ওচৰত চাব, তেওঁলোকে মোক কাহিনী কয় আৰু সৰু ল'ৰা ছোৱালীৰ লগত মই আকৌ লাগি থাকি বৰ ভাল পাওঁ। তেওঁলোকে কোৱা কথাবোৰ নি মই আকৌ সৰু ল'ৰা ছোৱালীবোৰক কওঁ। সেইফালৰ পৰা মই দেখিলো যে কি নাই মই এওঁলোকৰ লগত থাকি বিৰাট ভাল পাওঁ, কমফৰ্টেবল ফিল কৰো আৰু তেওঁলোক কোনো পধ্যে জাজমেণ্টেল নহয়, ইমান মানে মুকলি মনৰ হয়, নিষ্পাপ হয়, ইনচেণ্ট হয়, একদম যেন নতুন এপাহ ফুলৰ দৰে। ধৰক সৰু ল'ৰা ছোৱালীৰ কথা কবলৈ ওলাই অহা যদি এপাহ ফুল হয়, প্ৰাপ্তবয়স্ক এজন ব্যক্তি এজোপা গছৰ দৰে। আৰু সৰু ল'ৰা ছোৱালীবোৰ সেই গছত লাগি থকা সৰু সৰু বিভিন্ন ফুল ফল হব পাৰে। আৰু দুইটাৰে আমাৰ জীৱনত বেলেগ বেলেগ ধৰণৰ অৰিহণা থাকে। গতিকে মোৰ তেওঁলোকৰ লগত লাগি থাকি খুব ভাল লাগে। আৰু সেই হিচাপতে মই আৰম্ভ কৰিলো। মই নিজে যিহেতু পঢ়িব ধৰিলো, পঢ়িলো মেলিলো আৰু সেই কাহিনীবোৰ মোৰ ভাল লাগিছে, গতিকে মই ভাবিলো মোৰ ওচৰত মই কিয় ৰাখিম। আজি মই পপ আপ লাইব্ৰেৰী কিয় ষ্টাৰ্ট কৰিছো, প্ৰতি মাহে মই যেতিয়া কিতাপ কিনো নিজৰ আৰ্জনেৰে মোৰ কাৰণে, সেই কিতাপসমূহ পঢ়ি মই ভাল পাইছো, মোক কিবা এটা দিব পাৰিছে সেই কিতাপ। গতিকে মই ভাবিলো মোৰ ওচৰতে যদি থৈ দিওঁ, কিতাপ এবাৰ পঢ়িলো থৈ দিলো, কিতাপখনত কাইলৈ ধূলি লাগিব, কাইলৈ কিতাপখন বেলেগ এটা ৰং হৈ যাব বা মোৰ জমা হৈ কিতাপ বহুত হৈ যাব, কিন্তু মই অকল এখন কিতাপ এজনে পঢ়িলে কি লাভ যদি মই সেই কিতাপৰ শক্তিটো আৰু 10জনক যদি দিব নোৱাৰো। সেইকাৰণে মই এতিয়া লাহেকে মোৰ কিতাপবোৰ বিভিন্ন ৰাজহুৱা স্থানলৈ লৈ যাবলৈ আৰম্ভ কৰিছো, পাৰ্কলৈ লৈ যাবলৈ আৰম্ভ কৰিছো। অহা শনিবাৰে আকৌ এটা হোম ষ্টে তেওঁলোকৰ তাত তেওঁলোকে ইনভাইট কৰিছে, তাত লৈ যাম। কোনোবা প্ৰাপ্তবয়স্ক ব্যক্তি আহিব, কোনোবা শিশু আহিব, তেওঁলোকে পঢ়িব। সেই তেওঁলোকে পঢ়ি কিবা এটা পালে তেওঁলোকে হয়তো গৈ অন্য এজনক উদ্বুদ্ধ কৰিব পাৰিব। সেই এনেকুৱা এটা কাহিনীৰ মাজত মই এনেকুৱা এটা শক্তি বিচাৰিছো। গতিকে এইবোৰ কথা ভাবিয়ে অন্যকো যাতে চুব পাৰে এই বস্তুবোৰে, মোক যেনেকৈ চুই গৈছিলে, মোক যেনেকৈ জীৱনৰ কাৰণে শক্তি দিছে আৰু সেই শক্তি লৈ মই আগবাঢ়ি গৈছো, মই সেই শক্তিটো, সেই জীৱনী যিটো শক্তি, সেই জীৱনী শক্তিৰ যিটো স্পৰ্শ, সেই স্পৰ্শ অন্য এজন ব্যক্তিয়ে পোৱাটো বিচাৰো। আৰু সেইকাৰণে মই আৰম্ভ কৰিলো। হয়তো আজি আমাৰ ছেশ্যনৰ শেষত যদি সকলোৱে আগ্ৰহ কৰে, মই এটা কাহিনী কিন্তু পঢ়ি শুনাবলৈ পালে ভাল। হয়, ধন্যবাদ মোক। নিশ্চয় ক'ব পাৰিবা, কাহিনী এটা পঢ়ি শুনাব পাৰিবা। I have finished my answer. Mukul, you can summarize now. Rituparna, you have told that since childhood itself, you are fascinated to the stories and were attracted to old persons as well as children, because old people always you try to go to them because they tell you beautiful stories, and then you go to the children and tell the same, repeat the same stories through your mouth that you heard from old people, and you notice that the children were not going away from you; they were near you, hearing the stories.
patiently. Then you try to notice that still you can facilitate people to your story still. Then you develop it in your piece. You got strangers to whom you told stories, and they give you feedback that you really told the stories very beautifully. And then you knew that you have this particular skill, and you have been trying to develop it. And so far, you have been trying to introduce stories in different forums. And you think that through stories, human being can develop empathies because you experience yourself developing empathies through novel reading in your adolescent period itself. And now you are trying to hone your skill of storytelling so that people can be sensitized, or people can have the empathy which is lacking in our society these days. Thank you, Rituparna. Yes, Rituparna, my next question is, what are some challenges of the community people in workplaces and employment avenues regarding like not getting the adequate information in terms of gender and sexualities, or the coming out people? They're facing problems from the other people, not having the adequate awareness, because adequate awareness is lacking in the work environment. What are the challenges do you think about it? আপুনি কি ভাবে যে প্ৰত্যাহ্বান বিলাক কেনেকুৱা বাৰু LGBTQ প্লাছ তেওঁলোকৰ প্ৰত্যাহ্বান বিলাক কেনেকুৱা, তেওঁলোকৰ কৰ্মস্থলত অথবা তেওঁলোকৰ চাকৰি ক্ষেত্ৰত কেনেকুৱা? কৰ্মস্থলে ধৰক হেৰি কৰিছে, স্কুল কলেজ বিলাকো যেনে এক্সাম্পল হিচাপে দিব পাৰি যিবিলাক LGBTQ প্লাছ কমিউনিটিৰ মানুহ যিবিলাক ওলাই অহা নাই, তাহাঁতে কোনো ধৰণৰ সঠিক ইনফৰ্মেশ্যন নাপায়, আৰু যিখিনি ওলাই আহিছে সেই ওলাই অহা মানুহখিনিৰ প্ৰতি চাকৰিয়ালখিনি বা তেওঁলোকৰ সহকৰ্মীখিনি, স্কুল কলেজৰ সহপাঠীবিলাকৰ যিটো মনোভাৱ, কাৰণ তেওঁলোকক সজাগ হোৱা নাই, কেনেকুৱা হ'ব পাৰে, কি প্ৰত্যাহ্বান আহিব পাৰে? শুনা পাইছা? মুকুল, আকৌ এবাৰ পটকে প্ৰশ্নটো কৈ দিয়ক। শুনা পাইছা মোৰ কোৱেশ্চনটো? এতিয়া শুনিছো, কিন্তু আকৌ এবাৰ পটকে কৈ দিয়ক সৰুকে। What are the challenges of LGBTQ youths, children and youths, in terms of getting adequate information in workplaces and employment avenues? Okay, challenges of youth and LGBTQ children. Yes, in workplaces and employment avenues, especially regarding not getting adequate information regarding their gender and sexuality. Okay. So, যদি আমি আৰম্ভ কৰো এইটো পৰা বুজিবৰ কাৰণে চেষ্টা কৰিব, যদি আমি এমপ্লয়মেন্টৰ কথা কওঁ, নিয়োগৰ ক্ষেত্ৰত কি হয়, আমি সদায় স্কিল্ড মানুহ বিচাৰো। আমি এনে আৰু চাকৰি এটা পামনে, কাম এটা পামনে, যাৰ স্কিল আছে সেইটো হিচাপত যিটো মানুহে কাম পায়। স্কিল হ'বৰ কাৰণে ডেফিনেটলি আমাক এডুকেশ্যন লাগিব। মই জাষ্ট কলেজীয়া শিক্ষাৰ কথা কোৱা নাই বা ইউনিভাৰ্চিটিৰ শিক্ষাৰ কথা কোৱা নাই। ইউনিভাৰ্চিটি শিক্ষা পালেই যে মানুহ এজন স্কিল্ড হ'ব তেনেকুৱা কথা নাই। কোনোবা PhD লৈ পেলাই বহি থাকিব পাৰে, কিন্তু তেওঁ যে স্কিল্ড হয় মই সেইটো নকওঁ। কিন্তু কোনোবা এজন যেতিয়া স্কিল্ড হ'ব বা ৱেল এডুকেটেড হ'ব, তেওঁ এটা কি প্ৰচেছৰ মাজেৰেনো গৈ পেলাই হ'ব। যেতিয়া এজন শিশু ডাঙৰ হৈ গৈ থাকে, আগবাঢ়ি গৈ থাকে, সেইটো সময়ত ডেফিনেটলি তেওঁৰ কাৰণে
শান্তিৰে সুস্থভাৱে ঘৰত হওক বিদ্যালয়ত হওক শিক্ষানুষ্ঠানত হওক কেনেদৰে পঢ়িব পাৰিছে আগবাঢ়িব পাৰিছে সেইটোৰ ওপৰত বহুত গুৰুত্বপূৰ্ণ সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব তো মই যদি এজন শিশু যি কুৱেৰ হয় তেওঁৰ বিষয়ে যদি কওঁ আটাইতকৈ প্ৰথমতে চেলেঞ্জ ক'ত হয় বহুত সময়ত ঘৰতেইতো হয় ঘৰত তেওঁৰ শান্তি নাই কিবা নাই কিবি নাই হয়তো ঘৰত স্কুললৈ যাবলৈ পঠাবলৈ বেয়া পায় বাট ঘৰত যেনিবা পঠালে আজিকালি মানুহে পঠায় কিন্তু বিদ্যালয়ত গৈ যদি সেই শিশুটোৰ শান্তিয়ে নাই বুলিং হৈ আছে হাৰাশাস্তি হৈ আছে তেওঁ কেনেকে শান্তিৰে পঢ়িব তেওঁ যদি শিক্ষকজনে তেওঁৰ সেক্সুৱেলিটিৰ কাৰণে তেওঁ জেণ্ডাৰ এক্সপ্ৰেছনৰ কাৰণে যদি বাৰে প্ৰতি তেওঁক উপলুঙা কৰে ইটিকিং কৰে ঠাট্টা কৰে মস্কৰা কৰে তেওঁ যদি ক্লাছৰ এজন সহপাঠীয়ে তেওঁক যদি বাৰে প্ৰতি ঠাট্টা মস্কৰা উপলুঙা কৰে তেওঁ চিনিয়ৰে যদি কৰে তো সেইটো সময়ত কেনেকৈ সেই এটা শিশু নিজকে সুস্থ মানসিকতাৰে নিজকে আগবঢ়াই লৈ যাব পাৰে কেনেকৈ তেওঁ নিজকে স্কিল কৰাৰ ওপৰত ভাবিব মানি ললো তেওঁ মেট্ৰিকৰ দেওনা যেনে তেনে পাৰ হ'ল তাৰপিছত ডাঙৰ চেলেঞ্জ কলেজ আহি পালে কলেজ এখনত গৈ তেওঁৰ পৰিৱেশটো কি হ'ব পাৰে যদি সেই শিশুটো এজন ট্ৰান্সজেণ্ডাৰ চাইল্ড হয় তেতিয়া তেওঁতো মেল বা ফিমেল হিচাপে এডমিশ্যন ল'বৰ কাৰণে বাধ্য হ'ব তেওঁ নিজে নিবিচৰা যিটো ইউনিফৰ্ম হয় সেই ইউনিফৰ্মটো পিন্ধি যাবলৈ বাধ্য হ'ব তেওঁ নিবিচৰা টয়লেটত যাবলগীয়া হ'ব তেওঁ ফৰ্চ কৰা হ'ব যে তুমি এইটোৱে কৰিব লাগিব আমাৰ চইচ মতে তুমি থাকিবা তেতিয়া তেওঁ কলেজ যাব নিশ্চয়কৈ নিবিচাৰিব নিয়মীয়াভাৱে যেতিয়া তেওঁ নিয়মীয়াকৈ কলেজ নাযাব তেওঁ শিক্ষাৰ ক্ষেত্ৰত আগ নাবাঢ়িব সেইটো সময়ত মই কেনেকৈ আশা কৰিম যে কাইলৈ গৈ তেওঁ অন্যভাৱে সকলো সুবিধা পোৱা এজন উচ্চ শিক্ষাৰ্থী প্ৰাৰ্থীৰ সৈতে কেণ্ডিডেটৰ সৈতে সমানে সমানে ফেৰ মাৰিব পাৰিব তেওঁ কোনোবা নহয় কোনোবা এটা ক্ষেত্ৰতো পিছ পৰি থাকিব মই যেনিবা ফেয়াৰ কম্পিটিশ্যনৰ কথা কৈ আছো চৰকাৰী যেনিবা চাকৰি এটা এজন ট্ৰান্সজেণ্ডাৰ ব্যক্তিয়ে আবেদন কৰিছিল যেনিবা তেওঁ মহিলা কেটেগৰীতে হওক বা পুৰুষ কেটেগৰীতে হওক কিবা এপ্লাই কৰিছে কিন্তু তেওঁ ইমান বেছি অলৰেডি ডিপ্ৰাইভড হৈ আছে বিভিন্ন দিশত কাৰণ আজি যিটো দেখিছো আজিৰ ফল নহয় সেইটো এটা হিষ্টৰিকেল বেকগ্ৰাউণ্ড হয় তেওঁ গোটেই জীৱনৰ পৰিক্ৰমাটোৰ গৈ আজি এটা পজিশ্যনত তেওঁ থিয় হৈ আছে তাত তেওঁ ফেয়াৰ কম্পিটিশ্যন এটা কেনেকৈ কৰিব এজন পুৰুষ কেণ্ডিডেটৰ সৈতে আপাৰ কাষ্ট এজন পুৰুষ কেণ্ডিডেটৰ সৈতে বা আপাৰ ক্লাছ এজন পুৰুষ কেণ্ডিডেটৰ সৈতে তেওঁ কেনেকৈ নিজকে কম্পিট কৰিব তো নিশ্চয়কৈ তেওঁ তাৰ পৰা বাহিৰ হৈ যাব লাগিব ন তেওঁ মানি ললো তেওঁ ৰিটেন এক্সামত পাছ কৰিব মই চৰকাৰী চাকৰিৰ ক্ষেত্ৰত কৈছো ইণ্টাৰভিউ পেনেলৰ সন্মুখত কি হ'ব মই কিন্তু আশাও নকৰো মই কল্পনাও নকৰো কি হ'ব পাৰে তেওঁৰ জেণ্ডাৰ এক্সপ্ৰেছন বা জেণ্ডাৰ আইডেণ্টিটি চায়ে হয়তো বহুত সময়ত ৰিজেক্ট হৈ যায় বহুত সময়ত বুলি কৈছো কাৰণ বহুতে এতিয়া পাই আছে নিজৰ যুদ্ধ কৰি মেলি কিন্তু কিমান যুদ্ধৰ পাছত এজন গৈ পেলাই ইন্সপেক্টৰ হ'ব পাৰিছে কিমান যুদ্ধৰ পাছত এগৰাকী ট্ৰান্সজেণ্ডাৰ ব্যক্তি গৈ কলেজৰ প্ৰিন্সিপাল হ'ব পাৰিছে কিমান যুদ্ধৰ পিছত কোনোবা এগৰাকী গৈ লোৱাৰ কোৰ্টৰ জাজ হ'ব পাৰিছে কিমান যুদ্ধৰ পিছত কোনোবা এগৰাকী গৈ এজন চৰকাৰী অফিচাৰ হ'ব পাৰিছে আমি সেই যুদ্ধখন চাব লাগিব কাৰণ যুদ্ধখন যদি নাচাওঁ তেওঁৰ ছাকচেছ ষ্টৰিটো কিন্তু কোনো পধ্যে জাষ্টিফায়েবল নহয় তেওঁৰ হাততে আহি পেলাই কোনেও দি দিয়া হয় প্ৰত্যেকে এখন যুদ্ধ কৰি কম্পিটিশ্যন কৰিয়ে এটা চাকৰি পায়গে বা কিবা পায়গে কিন্তু এজন কুৱেৰ কমিউনিটিৰ ব্যক্তিৰ কাৰণে সেই যুদ্ধখন আৰু এটা বেলেগ হ'ব আজিকালি হয়তো বহুতে স্পেচ কিছুমানত দিবলৈ লৈছে বা কিবা কৰিছে কিন্তু তাৰ পিছত সোমোৱাৰ পিছত যদি এটা সুস্থ পৰিৱেশ নাথাকে এজন ব্যক্তি যদি ডিগনিফাইড ৱে তেওঁৰ কৰ্মস্থলীত যদি এটা ডিগনিটি নাপায় এটা শান্তি নাপায় সেইটো হিচাপত তেওঁ কিমান দিন তাত কাম কৰিব পাৰিব হয়তো তেওঁ এৰি থৈ গুচি যাব লাগে কেৰেলাৰ যিটো কোচিন মেট্ৰত তাতে যিসকল হিজৰা সম্প্ৰদায়ৰ ব্যক্তি আছিলে তেওঁলোককতো কাম দিছিলে ট্ৰান্সজেণ্ডাৰ ব্যক্তিসকলক কাম দিছিলে কিন্তু কিমানজন সেই কামটোত থাকিল বহুতে এৰি দিলে কিয় এৰি দিল আমি সেইটো কিয় ভাবি নাচাওঁ কাম পালে কিন্তু তাৰপিছত তেওঁলোকে ঘৰ পোৱা নাই বিচাৰি থাকিবলৈ কাম পালে কিন্তু তেওঁৰ লগৰে মেক্সিমাম কলিগে তেওঁলোকক ডিষ্টাৰ্ব কৰে তেওঁলোকক যৌন আতিশয্য চলাবৰ কাৰণে চেষ্টা কৰে বিভিন্ন ধৰণৰ হেৰাছমেণ্ট কৰে তাৰপিছত তেওঁ কেনেকৈ তাত কামত থাকিব গতিকে এইটো বস্তু কেৱল এটা দিশৰ কথা এইটো একে গাঁথনিগত দিশৰ পৰা আমি চাব লাগিব আৰু সেই হিচাপত সকলো দিশত যদি আমি কাম কৰিব পাৰো সেন্সিটাইজেশ্যনৰ কাৰণে হওক বা এম্পাৱাৰমেণ্টৰ কাৰণে হওক খুব বেছি প্ৰয়োজনীয় হ'ব লগতে আমি এই বস্তুটো লাইজেন কৰিব পাৰিব লাগিব
যে বিভিন্ন কৰ্মস্থলীসমূহে মনৰ পৰা যাতে তেওঁলোকৰ কৰ্মস্থলীৰ দুৱাৰবোৰ স্কিল্ড এজন ব্যক্তিৰ কাৰণে তেওঁৰ জেন্ডাৰ সেক্সুৱেলিটি নোচোৱাকৈ এজন জাষ্ট কৰ্মঠ ব্যক্তিৰ কাৰণে যাতে তেওঁলোকৰ দুৱাৰখন খুলি দিয়ে আৰু তেওঁলোকৰ তাত এটা স্পেচ ক্ৰিয়েট কৰে যে সুৰক্ষিত স্পেচ যাতে তেওঁলোকে ক্ৰিয়েট কৰিব পাৰে যাতে এজন ব্যক্তিয়ে সুস্থভাৱে তাত কাম কৰিব পাৰে হয় মুকুল Thank you, Rituparna. You told that it's indeed very challenging for LGBTQ people, youths in India, because nowadays, depending upon the skills, youths get their jobs. And and it's very challenging for LGBTQ plus community members, many of them do not get the adequate atmosphere in schools or in colleges to hone their skills, because through their mannerism, when people know, even if they do not come out, that they may fall under the LGBTQ community, they usually become the victim of bullies and neglect. And in that atmosphere, when a child feels neglected, feels humiliated, adequate skill, honing adequate skill is impossible. And as India is a very large country, competition is very high. So it's impossible to have for a LGBTQ plus youth to hone equal level of skill in an atmosphere which is dominated by heteronormative dominance, so which is dominated by heteronormative. So you think that policy making itself, again, it has to be entrusted, that it's a gender sensitized atmosphere where equality in terms of gender and sexual placement should be implemented in schools and colleges, so that there is adequate space can be given to the youths of LGBTQ community, so that they can feel comfortable to continue their studies. So what happens, especially the transgender youths, usually after matriculation or before matriculation, they drop out. Majority of them drop out from the schools because especially they cannot withstand the humiliation and neglect in the atmosphere, which is very prevalent in India, everywhere, almost everywhere. To give an example, even if transgender people are recruited these days, a few of them, like in Kerala airport, they were recruited, and many of them, several of them had to resign because they became victim of bullying and even sexual harassment. So this is the scenario going on. So we need adequate space for the LGBTQ people, youths, especially children and youth, so that they can hone skills equally with the mainstream children. Thank you, Rituparna. My next question is regarding the mental health. This is a very big issue of LGBTQ community. Do you think that getting adequate information regarding gender and sexuality can improve mental health of the youths of our community and LGBTQ community? আপুনি মানসিক স্বাস্থ্যৰ কথা আমি ক'ব গৈছো। মানসিক স্বাস্থ্য এটা ডাঙৰ ইছ্যু হয় LGBTQ প্লাছ কমিউনিটিটো, সম্প্ৰদায়টো। আৰু আপুনি ভাবেনে যে এডিকুৱেট যদি দৰকাৰী ভাৱে সঠিক তেওঁলোকে তথ্যবিলাক পায় জেণ্ডাৰ এণ্ড ছেক্সুৱেলিটিৰ ওপৰত, লিংগ আৰু যৌনতাৰ ওপৰত সৰুৰ পৰা, তেতিয়া মানসিক সমস্যা, মানসিক যিটো স্বাস্থ্যৰ কাৰণে তেওঁলোকৰ উন্নতিৰ কাৰণে বহুত কামত আহিব বুলি আপুনি ভাবে? তুমি শুনা পাইছা মই কি কৈছো? Yes, thank you মুকুল। মানসিক স্বাস্থ্যৰ দিশত মই কমেণ্ট দিব পৰাকৈ ইমান অভিজ্ঞতা নাই বা মোৰ ইমান নলেজ নাই বা নাজানো বুলিয়ে মই ক'ব লাগিব।
কিন্তু হলেও মই এটা কথা কম যে আমি প্ৰায় এটা ভুল কৰো মানসিক স্বাস্থ্যৰ দিশটো আমি সামাজিক দিশৰ পৰা আমি কেতিয়াও আমি মানসিক স্বাস্থ্যক জাষ্ট এনেকুৱাকে চাওঁ যেন জ্বৰ কাহৰ দৰে এটা বস্তু আজি হঠাৎ কিবা এটা বাহ্যিক কাৰণত যেন আমাৰ হৈছে দৰৱ খাম কিবা কাউন্সেলিং লৈ ভাল হৈ যাব কথাটো তেনেকুৱা নহয় আমি সামাজিক দিশটো একদম উপেক্ষা কৰোঁ বিশেষকৈ যেতিয়া আমাৰ কুৱেৰ কমিউনিটিৰ মানসিক স্বাস্থ্যৰ কথা কওঁ সেই ক্ষেত্ৰতো আমি সামাজিক দিশটো নাচাওঁ গতিকে মই ভাবো সেই ইনফৰমেশ্যনবোৰ আমাৰ ওচৰত একেবাৰেই নাই আমি কথাই নাপাতো আমি ইন জেনেৰেলো কোনো পধ্যে মানসিক স্বাস্থ্য বোলা বস্তুটো আমাৰ সমাজত খুব পাতলকৈ লওঁ খুব লাইট কৰি লওঁ একদম মানে গুৰুত্ব নোহোৱা কথা এটা মানুহে খুব উপলুঙাৰ সুৰত কিবা এটা কৈ মেলি থৈ দিয়ে গতিকে মই ভাবো এই আলোচনাবোৰ হোৱা উচিত খুব বেছিকৈ তাৰ বিষয়ে একে স্থানীয় ভাষাটো বিভিন্ন ধৰণৰ মেটেৰিয়েল প্ৰস্তুত হোৱা উচিত তথ্য মানুহৰ ওচৰলৈ যোৱা উচিত সজাগতামূলক কাম কৰা উচিত মই জানো তেনেকৈ বিভিন্ন অৰ্গেনাইজেশ্যন আছে অসমতো ডায়েণ্ট তেওঁলোকেও কমিউনিটি পাৰ্সপেক্টিভৰ ফালৰ পৰা বা মানসিক স্বাস্থ্যৰ দিশত তেওঁলোকে কেনেকে কাম কৰিব পাৰে খুব এটা ধুনীয়া তেওঁলোকৰ প্ৰকল্প চলাই আছে আপোনালোকে তেওঁলোকৰ লগত কথা পাতিব পাৰে হয়তো ডক্টৰ নীলেশ মহিতৰ লগত আপোনালোকে আগত কথা পাতিছে অন্য এটা ৱেবিনাৰত তেওঁলোকে খুব বেছি ভালদৰে ক'ব পাৰিব তো মই গতিকে ভাবো যে আমি আমাৰ ডিসকোৰ্সত আমি আলোচনাত মানসিক স্বাস্থ্যৰ যেটো সামাজিক দিশ সেই সামাজিক দিশটো অনাটো খুব প্ৰয়োজনীয় বিশেষকৈ আমাৰ কুৱেৰ কমিউনিটিৰ ক্ষেত্ৰতো তেতিয়া হয়তো আমি এই দিশত বেছি আগবাঢ়ি যাব পাৰিম বা কাম কৰিবলৈ ফলপ্ৰসূ হ'ব কাৰণ সেইটো খুব এটা ডাঙৰ সমস্যা হিচাপে আমাৰ মাজত এতিয়াও ধৰা দি আছে এতিয়াও খুব বেছিকৈ সাফাৰ কৰি আছে প্ৰত্যেকজন ব্যক্তি আৰু কোনো পধ্যে আমি সিৰিয়াসলি লোৱা নাই সেই কথাটো গতিকে মই এইখিনিয়ে কম ইয়াতকে বেছি নকওঁ কাৰণ মই নিজকে যোগ্য বুলি নাভাবো ইয়াতকৈ বেছি এক্সপ্লেইন কৰিবৰ কাৰণে Thank you, Rituparna. We do not want to talk about mental health issues elaborately because we do not think that we are still to be talking about this issue, but we feel that regarding the mental health is a very pivotal issue that is affecting still LGBTQ plus youths and the social angle associated with the mental health should be addressed equally because unless and until society do not want to talk about the mental health, it cannot be addressed. And in general, society is very silent about mental health issues. And it's affecting not only the LGBTQ plus people, it affects the people in general in India. And that is very needed if you think that regarding mental health, the media should be aware and the information, adequate information in simple language should be available to each of the citizens of India. Thank you, Rituparna. The next question is regarding the sex education. If sex education comprising with mental health yes Rituparna, my question is regarding sex education. If sex education comprising with mental health education associated with sexuality and gender and sexuality education becomes implemented compulsorily, given compulsorily in India since school days itself, many of the problems LGBTQ plus people or youths have been facing so far. Do you think this will be reduced through effective comprehensive sex education?
আপুনি ভাবেনে যে যৌন শিক্ষা যেটো যৌন শিক্ষাত হেৰি থাকিব মানসিক শিক্ষাও থাকিব যৌনতাৰ লগত জড়িত লিংগ আৰু যৌনতাৰ শিক্ষাও থাকিব তেনেকুৱা যৌন শিক্ষা যদি স্কুলৰ পৰাই একদম কম্পালসৰি কৰি দিয়া যায় নিয়মীয়া কৰি দিয়া যায় ভাৰতত শিক্ষাবই লাগিব আপুনি ভাবেনে LGBTQ+ কমিউনিটি ছোৱালীখিনি বহুতখিনি সমস্যা কমি যায় Okay. Yes. শুনিছো অথনি মই জনশিক্ষাৰ দিশত সেইখিনি কথা কৈছিলো ডেফিনেটলি ইয়েছ যেতিয়া আমি জনশিক্ষাৰ কথা ক'ম গোটেইখিনি দিশ সামৰি আমি কথা পাতিব লাগিব আৰু যদি আমি কথা পতা যায় এৱাৰনেছ বাঢ়িব মানুহৰ ওচৰত তথ্য বাঢ়িব আৰু তথ্য বাঢ়িলে আমি জানিব পাৰিম বহুতখিনি কথা আৰু জানিব পাৰিলেহে আমি অন্য ওচৰ চাপিব পাৰিম আৰু যেতিয়া আমি ওচৰ চাপিম অন্যজনেও তেতিয়া অকলশৰী অনুভৱ নকৰিব ডেফিনেটলি যে আমাৰ LGBTQ চিলড্ৰেন হয় বা পপুলেশ্যন আছে মুকলিভাৱে যেতিয়া কথা পতা যাব মানুহৰ মনৰ সংকোচ বহুত কমি যাব আৰু সেই সংকোচবোধ কমাৰ লগে লগে ইন জেনেৰেল যিটো এটা একচেপ্টেন্স সকলোকে গ্ৰহণ কৰিব পৰা যিটো মানসিকতা সেই মানসিকতাৰ দিশত বহুত এটা পজিটিভ এটা বাতাবৰণ আহিব এটা ধনাত্মক বাতাবৰণ আহিব আৰু সেই দিশটোৱে ডেফিনেটলি মানসিক স্বাস্থ্যৰ দিশত পজিটিভ ইম্পেক্ট নিশ্চয়কৈ পেলাব কাৰণ যেতিয়া এটা সুস্থ পৰিৱেশ এজন ব্যক্তিৰ ওচৰত হয় তেওঁ যেতিয়া অকলশৰীয়া বুলি নিজকে ভাবিবলৈ বাধ্য নহয় তেওঁ নিজকে লুকাই ৰাখিব নালাগে তেওঁ নিজৰ অনুভূতিখিনি সাপ্ৰেছ কৰি নিজৰ মনৰ ভিতৰত ৰাখিব নালাগে লগা নহয় তো নিশ্চয়কৈ তেওঁ এই দিশত কোপ আপ কৰিবৰ কাৰণে সহায় কৰিব আৰু সেই কাৰণে মই ভাবো যে জনশিক্ষাৰ কথাটো আমি কোৱাৰ লগে লগে আমি সৰ্বব্যাপকভাৱে জেণ্ডাৰ এণ্ড সেক্সুৱেলিটিৰ বিভিন্ন যিবোৰ ভেৰিয়েশ্যন হয় ভাগ আছে ডেফিনেশ্যন আছে আলোচনা আছে সেই সকলোবোৰ কেনেকৈ একেলগে আনিব পাৰিছো সামূহিকভাৱে আনিব পাৰিছো সেই বস্তুটো খুব গুৰুত্বপূৰ্ণ হ'ব নহলে ইয়াৰ কিন্তু কোনো অৰ্থ নাথাকিব যদি আমি গোটেইখিনি দিশ সামৰি আলোচনাটো আগবঢ়াই লৈ যাব নোৱাৰো হয় Thank you, Rituparna. You think that indeed it is very important. Sex education is very important because if it is implemented properly in India, then only people will start talking about it. And when people start talking about the sex education, mental health problems associated with sexuality, gender and sexuality, then only adequate information will be available to them. And this kind of education surely make people comfortable, including teachers, regarding sexuality and sexual issues, and that will create a very open-minded and kind of proper atmosphere in the society, and that will, in fact, slowly maybe reduce the mental health problem being affecting the LGBTQ+ community in a major way so far. Our last question regarding our anniversary future, since your profile says that you are skilled in the management of non-profit organizations, how can we develop anniversary as a social entrepreneurship that will extend solid kind of help to the LGBTQ+ community, making their overall development. আমি এনাজৰি ভৱিষ্যতৰ কথা কৈছো যেহেতু তোমাৰ প্ৰফাইলে কয় যে তুমি নন প্ৰফিট সংস্থাবিলাকৰ পৰিচালনাৰ কাৰণে দক্ষ এনাজৰিক আমি এনেকুৱা এটা ভাল দক্ষতাৰ কেন্দ্ৰলৈ আমি নিব পাৰো নেকি সামাজিক দক্ষতাৰ কেন্দ্ৰলৈ যোৱাৰ পৰা LGBTQ কমিউনিটিৰ যিটো সামগ্ৰিক উন্নতি কৰিব পৰাৰ বাট ওলাই Okay, I think this question is from Melinda. I think so. But okay. But এনাজৰি ইমান ধুনীয়াকে কাম কৰি আছে মই আকৌ ইয়াতে মাজতে কি কম মইতো এনাজৰি শুভাকাংক্ষী হৈ সদায় আছো লগত আৰু ইমানো বেছি
এক্সপিৰিয়েঞ্চ নাই বা স্কিল নহয় যে মই কিবা ক'ব পাৰিম তাত লগত সদায় আছো সেইটো হিচাপত ডেফিনেটলি মই কণ্ট্ৰিবিউট কৰি গৈ থাকিম এনাজৰীৰ যিটো যাত্ৰা আৰু এনাজৰী মোৰ নামটো খুব ভাল লাগে ত' হোৱাট আই ফিল এনাজৰীয়ে সেই এনাজৰীৰ কামটোৱে কৰা উচিত কেনেকৈ আমাৰ বিভিন্ন যিখিনি কাম চলি আছে সেই কামখিনি একেলগে আগবঢ়াই লৈ নিব পাৰিছে আৰু সেইখিনি এটা সমন্বয়ৰ দিশত আগবঢ়াই লৈ গৈ বিভিন্ন কামৰ ক্ষেত্ৰত কণ্ট্ৰিবিউশ্যন কৰিব পাৰিছে সেই ৰাস্তাটো বিচৰাটো খুব প্ৰয়োজন বুলি মই ভাবোঁ সেইটো তাৰ অৰ্থ এনেকুৱা নহয় যে আমি এইটোও কৰিম সেইটোও কৰিম আৰু পটককে আমি এইটো কৰিম সেইটো কৰিমকে বহুতখিনি হাতত লৈ ল'ম কাৰণ তেতিয়াহ'লে হয়তো নহ'বগে আই থিংক প্ৰায়ৰিটি কৰা উচিত প্ৰায়ৰিটি কৰি যে আমি আমাৰ কেপাচিটি যে আমাৰ মানে এনাজৰীৰ যিটো এটা কেপাচিটি আছে সেই কেপাচিটিটো এছেছ কৰি সেইমতে এটা অকণমান দীঘলীয়া পৰিকল্পনা কি ইমান দিনৰ ভিতৰত আমি এইটো এচিভ কৰিবৰ কাৰণে চেষ্টা কৰিম আমি ইমানখিনি মানুহ একেলগে আনিবৰ কাৰণে চেষ্টা কৰিম আৰু তাৰ থ্ৰুৱেদি আমি ই টেঞ্জিবল বা এইটো আমি লং টাৰ্ম বা এইটো শ্বৰ্ট টাৰ্ম এনেকুৱা ধৰণৰ কিছুমান আমি কাম কৰি পেলাই লৈ যাব পাৰিম আৰু কমিউনিটি লেভেলত আউটৰিচটো যদি বঢ়াব পাৰি তে আমি কেনেকৈ কৰিব পাৰিছো ইফ নট কমিউনিটি লেভেল দেন লিডাৰশ্বিপ লেভেল অৰ্গেনাইজেশ্যন লেভেল কেনেকৈ আউটৰিচ কৰি এটা একচুৱেলি এনাজৰীৰে বান্ধি ৰাখিব পৰাকৈ এটা প্লেটফৰ্ম বনাব পৰা গৈছে সেই হিচাপত যদি আগবাঢ়ে ডেফিনেটলি এনাজৰীৰ কাম কৰিব পাৰিব বুলি মই মানে খুব দৃঢ় বিশ্বাসী আৰু সেই হিচাপতে এনাজৰীয়ে কাম কৰি আছে মই খুব সুখী যেনেদৰে কাম কৰি আছে বাকী আৰু এনাজৰী টিমক যেতিয়া মই পাৰ্চনেলি লগ পাম ডেফিনেটলি এইবোৰ বিষয়ত কথা পাতিম এনেকৈ ক'বৰ কাৰণে অকণমান অসুবিধা থেংক ইউ Yes, Rituparna, you have told that nursery, the name attracts you, and you think since they have been working in varied areas, the prioritization, they be focus or priority level has to be found out, and they have to know about the priorities. And especially if they want to work, but the outreach level of work has to be increased. And you do not think that you are at this level. You can any other suggestions to this actually, but you think that they've been working properly at that time, and it will be a long process. So the two things you have to do, that outreach capacity has to be increased, and the adequate priorities has to be found out. Thank you. So Rituparna is open for questions and comments from our participants. Milindatta, if you are available among the participants, you want to ask any question to Milind, or yes, cool. Your voice is not coming clear, and there's some disturbance. It's not here. It's muffling. But anyway, thank you, Rituparna. The question was not actually from me, but I'm glad that somebody asked. হেৰি তোমাৰ এডভাইচ আমি ল'ম আৰু তোমাৰ মুডটো আমি খাম আৰু আমি ভৱিষ্যতলৈ প্লান কৰিম এনাজৰী স্পেচিফিকলি জেণ্ডাৰ এণ্ড ছেক্সুৱেলিটিৰ ওপৰত আমি কি কৰিব পাৰোঁ short time or long time আমি এইটো তোমাৰ লগত বহি পেলাই কৰিম আৰু এনেকুৱাও ভাবিছো আমাৰ যেহেতু এটা এণ্টাৰপ্ৰেনাৰশ্বিপৰো এটা গ্ৰুপ আছে আমি কেনেকে LGBT এণ্টাৰপ্ৰেনাৰক সাপোৰ্ট কৰিব পাৰোঁ বা একেলগে কাম কৰিব পাৰোঁ বা ইনভেষ্ট কৰিব পাৰোঁ কিবা সেইটো এটা কথা তোমাৰ লগত কৰিম বুলি ভাবিছো ভাল লাগিলে তোমাৰ কথাখিনি শুনি মাজে মাজে খালি অকণমান ডিষ্টাৰ্বেঞ্চ আছিলে বাট it's nice to hear your input এইখিনিয়ে ক'বলগীয়া আছিলে ঋতু Any other questions and comments from any other participants? আৰু কাৰোবাৰ কিবা সুধিব আছে নেকি বা মন্তব্য দিব আছে জানো
কোনোবাই আৰু কিবা সুধিব কিবা মন্তব্য দিব? Okay then, thank you Hello. Ritu for joining us, for giving us a lot of time and giving your suggestions to Anazari also. Thank you. And thank you Gitismita for supporting us technically, and all the participants for being here. Thank you so much Rituparna, thank you so much. কিন্তু তুমি সাধুটো নকলা, মোক ক'বলৈ কোৱাই নাই, তুমি ক'বলৈ Ah, ক'লে মই এটা সাধু Yeah. Hello. আমি ৱেইটিং, মই ভাবি আছো এটা Hello. সৰু সাধু এটা কৈ লোৱা। ঠিক আছে গীতি, I'll tell. Hello. Yes, okay, thank you, I'll tell. Hello. I got a story book. Yes, কোনোবাই hello কৈ আছে। हाँ सिद्धू जी, मैं शुभम। Hi Shubham, how are you? Thank you. Thank you Ritil ji, Mukul ji, thank you for the interesting and very energetic webinar. बहुत दिन के बाद तुम्हें दिखकर पहले तो अच्छा लगा, और ये जो एक वेबिनार था मेरे लिए बहुत सीखनीय था और बहुत इंटरेस्टिंग था। मतलब कैसे चला गया 1.5 घंटा मुझे पता ही नहीं चला, यूं ही चला गया मतलब। और मुकुल जी को थैंक यू बोलना चाहता हूँ, क्योंकि मुझे आसामी आता है लेकिन ठीक ठाक सब कुछ नहीं आता है ना, इसलिए मैंने रिक्वेस्ट किया कि हो सकता है क्या, और आप मेरे रिक्वेस्ट को भी एक्सेप्ट किए और इंग्लिश में उसे ट्रांसलेट करके मुझे बोले, जो कि मुझे समझने में आसान हुआ। थैंक यू फॉर द वेबिनार। और आगे भी अगर कुछ है तो मुझे इनवाइट करना, थोड़ा लिंक भी भेज देंगे तो मैं पक्का इनवाइट करूंगा। थैंक यू ऋतुपर्णा जी। शुभम, थैंक यू शुभम, और जल्दी संबलपुर से संबलपुरी दुपट्टा भेजो मेरे लिए। हाँ आपको मैं भेज दूंगा। अब आओ ना कभी, ये तो कोरोना तो अभी खत्म हो चुका है, आ जाओ, नहीं तो फिर शुरू हो फिर से जाएगा। हो रहा है, फिर से हो रहा है। ठीक है, I'll go शुभम। बहुत अच्छा लगा आपका आवाज सुन के करीबन 1.5 साल के बाद। हम बात करेंगे, है ना, बहुत अच्छा लगा। और पतंग का जितना भी साथियों है उन लोगों को भी मेरे से नमस्ते और जिंदाबाद सबको। थैंक यू। I'll read this story now. Yes, Mukul. Okay, Shubham, if you can mute yourself, and Mukul also. Otherwise I'll read it. Thank you. So now Rituparna is going to tell a story. Yes. Okay. So yeah, after our talk, now maybe I'm energized to tell a story, and I love telling story. And as I told that I just do not tell story to children, but I tell story to adults also. And here is, I'm bringing one story. It's very special and a loving story to me. The story name is Gutli Has Wings. As you can see, it's a colorful cover page. You can see some rainbow. There is a small child who is playing. No, this is in English, Melinda, so I have to read in English. Okay. Sorry. Yeah. Okay. Maybe in some other day, in Assamiyat kom day. Aji English te ko aro. Bahut bhalo lage. This book is very special because the kind of subject this book is talking about, it's very rare from Indian publisher, but then Tulika, they took the step, and Kanak Shashi, the writer and illustrator, who brought out this special story, and it's that story for us, and I love this story. Now I will tell this story to you. So I'm going to read Gutli Has Wings, written and illustrated by Kanak Shashi and published by Tulika. For all of you, please be with me and let's fly with Gutli. So here is Gutli with singing. Gutli lived with her ma, papa, brother and sister. She was the youngest in the family. Gutli was a chatterbox, just like us. We used to chat in webinar and all these things nowadays in COVID, but Gutli was in general chatterbox. Pak, pak, pak. She would draw fairies
and roamed the Satpura hills for hours, collecting leaves of different kinds. She was happiest swinging on swings and climbing trees. Gutli had her cycle that she rode everywhere. She knew how to oil it and fill air in the tire and keep it in top shape. Oh, Gutli had a cycle and she used to love this cycle so much. And she knew everything about this cycle. You know, putting air, oiling, keeping it in place, everything. She was ustad. At home, she was everyone's favorite. Why not? She's a lovely child. And when her mother called her Soncheria, her golden bird, she would turn as red as a pomegranate. It was Diwali the next day, and everyone was busy decorating the house. Gutli was making a rangoli with her sister. There were new clothes for everyone. It's festival time, so everyone is getting new clothes, just like we get new clothes in Durga Puja and Bihu. By the way, Bihu is coming and we all are going to get new clothes, hopefully. And Gutli was also going to get new clothes in Diwali. What do you think? What kind of cloth Gutli will get? Let's read and let's find out. But Gutli was not happy with her clothes. Oh, we do always feel happy when we get new clothes. But why do you think Gutli was not happy with her new clothes? What can be the reason? Let's read and we'll get to know. She liked the light, frilly frock that her sister had been given. Quietly, she wore it and then went out to show everyone. Why are you wearing my new frock? Her sister screamed. Her brother burst out laughing and Papa looked at her with angry eyes. Why are you wearing the girl's clothes? What is wrong in it? She's just wearing a cloth. Why do you think everyone is upset and angry? Kutli's eyes filled up. She began sad. Ma took her inside and hugged her. Then gently she said, Son, you are a boy. You should wear your own clothes, not your sister's. But I want to be a fairy. And why do you keep saying I am a boy when I am a girl? Gutli also screamed. Because you are like your brother, not like your sister. Boys are boys and girls are girls. Ma said. No, no, I'm a fairy. Gutli was adamant. Boys are not fairies. They are princes. And you are the most handsome, sweet little prince in the whole world. Ma gave him a hug. Gutli separated herself from her mother's hug. I'm not a prince. I'm a girl and I am a fairy and I want to wear this dress. Gutli was adamant. Ma's voice was angry now. Don't be stubborn. You are a boy. Now go and change out of your frock. She said and went out. Why do you think this is happening? It's just a frock Gutli wants to wear. And why everyone is saying she is boy when she thinks that she's saying that she's a girl? All through Diwali, Gutli was sad. Even amidst the noise of crackers, the glowing diyas, and the food and sweets, she felt alone, lost in her own thoughts, away from everyone else's laughter and happiness. Gutli said, why not? After that, Gutli grew very quiet and began to stay by herself. She would talk only to the trees and leaves among which she roamed.
and to a few little chickens that she was friends with. The sound of her chatter vanished from the house. My poor Gutli. On one such quiet day, when Gutli returned home after walking in the hills, her mother called her and gave her a packet. What do you think? What kind of packet her mother gave? Gutli opened it quietly, and then her face started to smile. She looked at her mother in surprise. It was a beautiful frog, like that of a fairy. Ma hugged her. Yes, he said, it's a frog. Wear it and be what you want, but you will always be my little Soncheria. Look, Ma and Gutli. Gutli got a new frog to be the fairy. Look, the yellow frilly frog and Gutli is wearing. She's so happy. And she's showing to everyone. Gutli is happy. Gutli held the frog tight and buried her head in her mother's heart. Then she wore her frog and danced. She was happy. She was a golden bird and could fly high up in the sky over all the rules of the world. Rules that said she was a boy because she was born with a boy's body and not the girl she knew she was. She felt like a real fairy now. Slowly, she would change the world. For today, this was enough. And this is the story of Kuti, who wanted to be the fairy and wanted to fly high. And she found her mother, who became her friend and supported her in that journey. And we hope that Gutli will fly high above all the rules the society made, which used to tell that, you are like this and you be like this. Don't try to be like whatever way you want to be. What do you think? Did you like this story or did you not? If yes, what and why? If not, what and why? You can think and you can reflect. Why the mother was afraid to give Gutli what she wanted? Why mother gave her at least finally the frog she wanted? What made the mother to do so? Why Gutli's father was angry? Why her brother was laughing? We can think and we will find the answer. Thank you. Thank you for listening. I know this is so one way because we are not in physical space. It's a little bit difficult and I really don't like in this way storytelling. But yeah, I tried like in Zoom for the first time. Thank you. Thank you, Rituparna. Thank you so much. Yes, Thank you. wonderful. Thank you. Telling us the story. You have a lot of skill indeed in storytelling. Thank you all the participants. Thank you, Rituparna, once again, and thank you all, especially thank you, Gitismita, for your technical help. Thank you. Good night. Bye bye. Good night. Thank you.